আজি তোমালোকৰ কাৰণে এটা ব্লগ বনাম আৰু মেঘালয়ৰ চেৰাপুঞ্জীত আহি উপস্থিত হৈছোহি। চেৰাপুঞ্জীত বহুতো ভিউ পইণ্ট আছে, তোমালোকে জানা, বহুতেই হয়তো ইয়ালৈ আহিছাও। তাৰ মাজৰে এটা খুব ভাল লগা ভিউ পইণ্ট আছিলে বুলি কৈছোঁ দেই, এইয়া ছেভেন ছিষ্টাৰ ফলছ দেখিছানে, ছেভেন ছিষ্টাৰ ফলছ বুলি পেলাই কৈছিলে। আৰু তোমালোকে জানা জলপ্ৰপাত মানে কি, ওপৰৰ পৰা পানী যেতিয়া জোৰে তললৈ নামি আহে তাই জলপ্ৰপাত। কিন্তু এতিয়া চোৱা পানী নিগৰি নিগৰি আহিছে, প্ৰকৃতিত ঘটা বিভিন্ন ঘটনা পৰিঘটনা এনেকুৱা ধৰণে পৰিৱৰ্তন হৈছে যে সময়ে সময়ে কিছুমান কথা আমি নিজ চকুৰে দেখা কিছুমান কথাৰ পৰিৱৰ্তন আমি দেখা পাইছোঁ। তাহাঁতি সেই ছেভেন ছিষ্টাৰ্ছ ফলছত পানী জোৰে আহি বৈছে পৰিছিলে, কিন্তু আজি এতিয়া তাত পানী শুকাই যোৱাৰ উপক্ৰম হৈছে। তথাপিও এই চেৰাপুঞ্জীৰ প্ৰাকৃতিক দৃশ্য অতি মনোমোহা, তোমালোক সেই প্ৰাকৃতিক দৃশ্য উপভোগ কৰিবলৈ ইয়ালৈ আহিবা। থেংক ইউ, প্লিজ ভিজিট এগেইন।